সিদিনাখন মই গ্ৰ' ওপৰত ভিডিঅ' বনাইছিলোঁ। গ্ৰ' মানে এইটো যোনটো ৰেফাৰেন আনৰ ওপৰত। তো কি হ'ল, বহুতে কৈ আছে গ্ৰ'টোত আমি পইচাটো পোৱা নাই, কাৰণ গ্ৰ'টোত লিখা আছিলে যে যোনজনক মই অৰ্থাৎ মই যাক ৰেফাৰ কৰিম মই 100 পাম, তেখেতেও 100 পাব। তো বহুতে কি হৈছে 100 পোৱা নাইকিয়া। তো তাকে চিম্পলি মই আপোনালোকক জাষ্ট গ্ৰ'টো এবাৰ অ'পেন কৰি দেখাই দিওঁ যে চাওক, ইয়াত লিখা আছিল কাৰণে মই আপোনালোকক কৈছোঁ, কাৰণ বহুতে হয়তো ভুল বাজি বুজিব পাৰে বা নুবুজিবও পাৰে, কিন্তু মোৰ ভাল লাগি থকা নাই, কাৰণ বহুতে কৈ দিব দাদাই মিছা কথা কৈ দিলে বা আচলতে তেনেকুৱা টাইপত ভাবিব পাৰে ন, সেইকাৰণে মই আপোনালোক দেখাই দিছোঁ। চাওক এবাউট আছিলে, চাওক তাত চিম্পলি লিখা আছিলে যে ইয়'ৰ ফ্ৰেণ্ড ইনষ্টল গ্ৰ' এপ ইউজিং এক ছেকেণ্ড ইউজিং ইয়'ৰ লিংক ৱেন দে ফিনিছ এক্টিভেটিং দিয়াৰ একাউণ্ট 100 ইজ ডিপ'জিটেড ডাইৰেক্টলি টু বোথ অফ ইয়ৰ গ্ৰ' বেলেঞ্চ। সেইকাৰণে মই আপোনালোক বস্তুটো কৈছিলোঁ যে যোনে মোৰ পৰা আনিব তেখেতো 100 পাব, কিন্তু বহুতে পোৱা নাইকিয়া। তো সেইকাৰণে মই আপোনালোক এইটো ভিডিঅ'ৰ যোগেদি বা লাইভ নহয় ভিডিঅ'ৰ যোগেদি কৈ দিলোঁ যে ইয়াত ভুল নুবুজিব। আচলতে মই যোনটো পাইছিলোঁ সেইটো আপোনালোকক কৈছিলোঁ, আপোনালোকে সেইটো ভুল নুবুজিবও পাৰে, কিন্তু মই কৈ দিয়াটো ভাল, কাৰণ বহুতে কৰিব দাদাই মিছা কথা ক'লে বা দাদাই এইটো কথা ভুল ক'লে। সেইকাৰণে মই আপোনালোকক দেখাই দিলোঁ যে ইয়াত লিখা আছিলে কাৰণে মই আপোনালোকক কৈছিলোঁ।